আই বেড ম্যান ইজ নট ফ্রম টক, গম পাইছা? বয়া মানুহৰ লগত কথা কৈ মুখখান কিয় বয়া কৰো? হা ডক্টৰ ফেচিৰি হেৰি অলপমান মনে মনে থাককে, মইনো কি ভুল কৰিলো? কি ভুল কৰা নাই? হা কি ভুল কৰা নাই? এই তই দেখোন মেলোঠেৰ ঘৰত তোক বিয়া পাতি আনাৰ আগতে আমাৰ বাবা যেতিয়া মাটিৰ ভাগ কৰিছিল তেতিয়া সেইখিনি মাটি কাকাৰ নামতে দিছিল, তাৰ পাছত মই তাত থাকি গেলো, এতিয়াও সেইখিনি মাটি কাকাৰ নামতে আছে। হে জানো জানো, সেইখিনি মাটি যে আমাৰ নামত আছে সেইটো কথা মই জানো। ঐ খাপলা, আজি খণ্ডটি উপভোগ কৰক নিশা 9 বজাত আপোনাৰ একমাত্ৰ প্ৰিয় চেনেল ৰঙত।